নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 9 মেৰ আমি ইয়াতে এডিটোৰিয়েলৰ সোৰ্সেস বিলাকো দি থোৱা আছে ইয়াতে এতিয়া এডিটোৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজিলৈ আহিছো প্ৰথম আৰ্টিকেলটো হৈছে ইন তামিলনাডু গভৰ্ণৰ্ছ ডিলে ডিড নট ডু জাষ্টিস টু দ্য ভাৰ্ডিক্ট এতিয়া গভৰ্ণৰ সকলৰ যি ডিসিশন হয় সেই ডিসিশনটো সৰকাৰ গঠনৰ ক্ষেত্ৰতে হোক বা আন বিভিন্ন ধৰণৰ ৰিজনত বহুত আমি কনফ্লিক্ট দেখা পাওঁ এতিয়া তামিলনাডুৰ যি ইলেকশন হৈছে ইলেকশনৰ পাছৰ ৰিজাল্টৰ পাছত যিটো পাৰ্টিয়ে আটাইতকৈ বেছি সিট পাইছে সেই পাৰ্টিটোক এতিয়া সৰকাৰ গঠন কৰিবৰ কাৰণে গভৰ্ণৰে এলাউ কৰা নাই সেই কথাষাৰকে লৈ যে গভৰ্ণৰ এই কামটো কৰিব লাগে নে নালাগে কনষ্টিটিউচনৰ মৰেলিটিত পৰে নে নপৰে সেই কথাবোৰকে আৰ্টিকেলটোত 18 গৰাকীয়ে উল্লেখ কৰিছে এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমি কিছুমান কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশন দি ৰাখো কিন্তু সময়ৰ অভাৱৰ বলত প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশন আমি কৈ যাব নোৱাৰো যেটো খুব ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ যেনেকৈ ইয়াত এটা কনষ্টিটিউচনেল মৰেলিটি বুলি ক'লে কি বুজা যায় এতিয়া গভৰ্ণৰ জনৰ একটো কেনেকুৱা হ'ব লাগে তেওঁ কামবোৰ হ'ব লাগে কনষ্টিটিউচনেল মৰেলিটি লগত এলাইন থকা এতিয়া কনষ্টিটিউচনেল মৰেলিটি মানে হৈছে ফাউন্ডেশনাল প্ৰিন্সিপাল য'ত নেকি অকল কনষ্টিটিউচনেল কমপ্লায়েন্সৰ কথা কোৱা নহয় ইয়াত কিছুমান যি ভ্যালুজ হয় কনষ্টিটিউচনৰ যেনেকৈ স্পিৰিট অফ দ্য কনষ্টিটিউচন এথিক্স অফ দ্য কনষ্টিটিউচন এইবোৰ যেতিয়া এলাইন কৰা যায় জাস্টিস ফেয়াৰনেস ডেমক্ৰেটিক একাউন্টেবিলিটি তেতিয়া তাক কনষ্টিটিউচনেল মৰেলিটি বুলি কোৱা যায় এতিয়া কনষ্টিটিউচনেল কনভেনচন এনেকুৱা ধৰণে গভৰ্ণৰে যিটো পাৰ্টিয়ে বেছিকৈ সিট পায় সেই পাৰ্টিটোক সৰকাৰ গঠন কৰাৰ আগতে এক্সাম্পল আছে আৰু হেতু কনষ্টিটিউচনেল কনভেনচনৰ দ্বাৰা বিশেষকৈ হোৱা দেখা যায় কনভেনচন মানে কি আনৰিটেন ৰুলছ হয় এটো কনষ্টিটিউচনত নাথাকে যেটোত ইমাৰ্জ হৈছে আনৰিটেন ৰুলছ যি ইমাৰ্জ হৈছে থ্ৰু সাস্টেইন পলিটিকেল প্ৰেক্টিছৰ দ্বাৰা ইয়াক সংবিধানত লিখা নাই ইয়াক আমি কেনেকে ভাবিব পাৰো জন ষ্টুৱাৰ্ট মিলে আনৰিটেন মেক্সিমৰ কথা কৈছে য'ত ফ্লেশ কভাৰিং দা ড্ৰাই বোনছ অফ ল বুলিও কোৱা হয় ইয়াক আইভৰ জেনিংছে কৈছে এটা এক্সাম্পল যদি লওঁ কনভেনচনত কি হয় লিডাৰ অফ দ্য সিংগল লাৰ্জেষ্ট পাৰ্টি ইনভাইট কৰা হয় ফাৰ্ষ্ট টু ফৰ্ম এ গভৰ্ণমেন্ট আফটাৰ হাং ভাৰ্ডিক্ট এতিয়া হিচাপত কনষ্টিটিউচনেল কনভেনচনৰ হিচাপত কি কৰিব লাগিছিল তামিলনাডু চৰকাৰ গঠনৰ কাৰণে গভৰ্ণৰে ইনভাইট কৰিব লাগিছিল কিন্তু এতিয়ালৈকে হেতু হোৱা নাই এতিয়া কোৰ্ট এসিষ্টটো যিহেতু কৈছোৱে গভৰ্ণৰ্ছৰ যিটো ৰোল হয় গভৰ্ণমেন্ট ফৰ্মেশনত কেনেকুৱা হ'ব লাগে ষ্ট্ৰিক্টলি চেনেল হ'ব লাগে কনষ্টিটিউচনেল যি কনভেনচন আছে আৰু কনষ্টিটিউচনেল যি মৰেলিটি আছে তাৰ লগত এলাইন হ'ব লাগে আৰু প্ৰিন্সিপাল অফ লেজিসলেটিভ ট্ৰাষ্টৰ প্ৰিন্সিপালটোৰ লগতো এই কথাষাৰ এলাইন হ'ব লাগে এতিয়া পাৰ্সনেল বা পাৰ্টিসান স্যাটিসফ্যাকশনত গভৰ্ণৰ একচুয়ালি কাম কৰিব নালাগে যে তেওঁ কোনোবা এটা পাৰ্টিক স্যাটিসফাই কৰিবৰ কাৰণে বা নিজৰ পাৰ্সনেল ইন্টাৰেষ্টৰ কাৰণে তেওঁৰ ডিসিশনবোৰ হ'ব নালাগে যেতিয়া গভৰ্ণৰ এজনে ডিলে কৰে সিংগল লাৰ্জেষ্ট পাৰ্টিটোক ইনভাইট কৰিবৰ কাৰণে চৰকাৰ গঠনৰ ক্ষেত্ৰত ইয়াৰ পৰা কি কোৱেশ্চনছ হয় ক্লেইমেন্টছ majority without a floor test আৰু কমিউনিক ডিসস্যাটিসফ্যাকশন ফ্ৰম দা ৰাজভৱন এতিয়া ৰাজভৱনৰ ওপৰত ডিসস্যাটিসফ্যাকশন এটাও আহে কাৰণ এই মেন্ডেটটো কাৰ হয় জনসাধাৰণৰ হয় এতিয়া জনসাধাৰণৰ মেন্ডেটটোক ডিফাই কৰাৰ নিচিনা হয় ই কি ডেমেজ কৰে কনষ্টিটিউচনেল মৰেলিটি আৰু ডেমক্ৰেটিক নৰ্মছক ডেমেজ কৰে এই কি পইণ্টছ আৰু এভিডেন্সৰ ফালৰ পৰা যদি চাওঁ এনেকুৱা ধৰণৰ ঘটনা প্ৰেসিডেন্স ইন ফেভাৰ অফ কনভেনচন আগতেও আমি দেখিছো হিষ্টৰী দেখা পোৱা গৈছে অটল বিহাৰী বাজপেয়ী ডাঙৰীয়াৰ 1996ত তেওঁ কি কৰে তেওঁক ইনভাইট কৰিছিল গভৰ্ণমেন্ট গঠনৰ কাৰণে অনলি তেতিয়া তেওঁ 161 সিটছে পাইছিল আৰু ফ্ৰম দা গভৰ্ণমেন্ট ইভেন্চুৱেলি কিন্তু তেওঁ নো কনফিডেন্স মোশনত তেওঁ লছ কৰিলে এক্স্যাক্টলি এনেকুৱা হ'ব লাগে যেনে ফ্লোৰত টেষ্ট কৰিবৰ কাৰণে দি দিব লাগে সুবিধাটো সিমিলাৰলি আমি কৰ্ণাটকাটো দেখিলো 2018ত পোষ্ট পোল কংগ্ৰেছ এলায়েন্স আছিলে তেতিয়া পোলৰ আগত তেওঁলোকে এলায়েন্স কৰা নাছিল কংগ্ৰেছৰ ইলেকশন হোৱাৰ পাছত কৰিছিল তেতিয়াও গভৰ্ণৰে যিটো সিংগল লাৰ্জেষ্ট পাৰ্টিয়ে আটাইতকৈ বেছি সিট পাইছিল সেই পাৰ্টিটোক ইনভাইট কৰিছিল
কিন্তু একেটা সময়তে আমি কি দেখিলো কনফিডেন্স টেষ্টটো আমি ফ্ল'ৰত ফেইল কৰা দেখা গ'ল ঠিক তেনেকুৱা ধৰণে এতিয়াও গভৰ্ণৰে কি কৰিব লাগিছিলে ফ্ল'ৰ টেষ্টৰ কাৰণে সুবিধা দিব লাগিছিল এতিয়া সুপ্ৰিম কোৰ্টেও এডভান্স দা ফ্ল'ৰ টেষ্টটো 36 আৱাৰ্ছৰ কথা কৈছে আৰু নেক্সট কি পইণ্টছটো হৈছে গভৰ্ণৰ্ছ এৰ'নাছ এপ্ৰ'চ এতিয়া ডিমাণ্ড কি কৰে এবছলিউট মেজৰিটি ডিমাণ্ড যদি কৰে গভৰ্ণৰে সেইটো কেতিয়াও সকলো সময়তে নহয় swearing in shows a misunderstanding of parliamentary arithmetic যিটো পাৰ্টি বেছি পায় হেতুক মাতিব লাগে এবছলিউট মেজৰিটিৰ কাৰণে গভৰ্ণৰ যদি ৱেইট কৰি থাকে হেতু পাৰ্লিয়ামেণ্টাৰী এৰিথমেটিকটো মিসআন্ডাৰষ্টেণ্ডিং কৰা বুলি অথৰগৰাকীয়ে উল্লেখ কৰিছে জুডিচিয়েল গাইডেন্স এটা এতিয়া এছআৰ বোম্মাই কেছত 1994ত সুপ্ৰিম কোৰ্টে কি কৈছিল এষ্টাব্লিছ কৰিছিল এটা হায়াৰকি প্ৰথমে কৈছিল প্ৰি পোল এলায়েন্স যদি কোনোবাই কৰিছে তেওঁলোকক চৰকাৰ গঠন কৰিব দিব লাগে দেন সিংগল লাৰ্জেষ্ট পাৰ্টি দেন পোষ্ট পোল এলায়েন্স এতিয়া গভৰ্ণৰে কি কৰিব লাগে অবজেক্টিভলি এই যিটো ভাৰ্ডিক্ট হয় সুপ্ৰিম কোৰ্টৰ সেই ভাৰ্ডিক্টটো এটলিষ্ট তেওঁ একচেপ্ট ফলো কৰিব লাগে লাইকলি টু আৰু অবজেক্টিভলি এক্সেছ হু ইজ লাইকলি টু এনজয় হাউচ কনফিডেন্স নট ইম্প'জ ইজ ছাবজেক্টিভ ইয়াৰ্ডষ্টিক এতিয়া তেওঁ যি ধৰণে ছাবজেক্টিভ ৱেইট বুজে সেই কথাষাৰ তেওঁ নিজৰটো এপ্লাই কৰিব নালাগে ঠিক তেনেকুৱা ধৰণে নাবাম ৰেবিয়া কেছত আমি দেখিলো নাবাম ৰেবিয়া কেছ 2016ত কোৰ্টে সুপ্ৰিম কোৰ্টে কোটেড কৰিলে আম্বেদকাৰ ডাঙৰীয়াৰ যিটো তেওঁ কৈছিল যে এমফেচিছ কৰিছিল গভৰ্ণৰ ৰিপ্ৰেজেন্টেটিভ হয় পিপলৰ of the state as a whole not of a party এটা representative হয় বুলি গভৰ্ণৰক ধৰিব নালাগে এই কাউন্টাৰ আৰ্গুমেন্টটো ইয়াতে কৰিছে some defend governor's caution কি কৰিছে আৰ্গু কৰা দেখা যায় যে sworn in governments might indulge in horse trading এতিয়া horse trading ৰ পৰা বাধা প্ৰদান কৰিবৰ কাৰণে গভৰ্ণৰ এনেকুৱা ধৰণৰ কাম কৰে বুলি ইয়াতে কাউন্টাৰ আৰ্গুমেন্টটো কোৱা গৈছে আৰু লগতে পুঞ্চি কমিশন 2010 চনত এক্সপ্লিচিটলি এটা কি কৰা কোৱা গৈছিল গভৰ্ণৰ্ছ যিটো ডিসক্ৰিপশন হয় আন্ডাৰ আৰ্টিকল 164 এটো বহুত লিমিটেড বুলি কৈছে আৰু শুড নেভাৰ বি ভেল ফৰ পাৰ্টিসান এইমছ তেওঁ পাৰ্টি ইন্টাৰেষ্টত কাম কৰিব নালাগে এতিয়া এই টপিকটো আমি হিষ্টৰিকেল ইভালুৱেশনটো যদি চাওঁ প্ৰি ইন্ডিপেন্ডেন্স কনটেক্সট গভৰ্ণৰ অফিসটো আন্ডাৰ বিশেষকৈ গভৰ্ণমেন্ট অফ ইণ্ডিয়া 1935 তেওঁ অফিসটো খুব তেওঁ কি ডিসক্ৰিপশনাৰী পাৱাৰ বেছিকৈ দিয়া হৈছিল পাৱাৰফুল পোষ্ট আছিল কনস্টিটুৱেন্ট এছেম্বলিত ডিবেট এটা হল ডক্টৰ পি আৰ আম্বেদকাৰ এনভিজন কৰিলে গভৰ্ণৰ কেনেকুৱা হ'ব লাগে ৰিপ্ৰেজেন্টেটিভ not of a party he is representative of the people as a whole of the state বুলি তেওঁ মেনশন কৰিছিল post independence milestone early decade governor often exercise genuine discretion in state যেতিয়া কংগ্ৰেছ dominate কৰিছিল conflict minimal আছিল Shamsher Singh versus State of Punjab case 1974 Supreme Court clarify কৰিলে governor ordinarily act কৰিব on the aid and advice of the Council of Ministers except in spheres expressively left to discretion ঠিক তেনেকুৱা ধৰণে এসআই বুমাৰ কেছ আহিলে ইউনিয়ন অফ ইণ্ডিয়া 1994ত ৱাটাৰশেড জাজমেন্ট বুলি কোৱা হয় তাতে প্ৰায়োৰিটি কৰি দিছিল হায়াৰকি গঠন কৰি দিছিল সুপ্ৰিম কোৰ্টে নাবাম ৰেবিয়া কেছত ৰিটায়াৰ্ড কৰিলে আম্বেদকাৰৰ যিটো ভিজন সেই ভিজনটোৰ হিচাপত সুপ্ৰিম কোৰ্টে কাম কৰিব লাগে বুলি এটা পুঞ্চি কমিশন 2010 চনত ৰেকমেন্ড কৰিলে গভৰ্ণৰ শুড বি এন এমিনেন্ট পাৰ্সন হ'ব লাগে আউটসাইড অফ দা ষ্টেট যাতে কনফ্লিক্ট নহয় এপইন্ট কৰিব লাগে আফটাৰ কনসালটেশন উইথ দা চিফ মিনিষ্টাৰ আৰু হেভ এ ফিক্সড টেনিয়ৰ তেওঁ থাকিব লাগে নেক্সট ৰিসেন্ট এতিয়া আমি দেখিছো ফ্ল্যাশ পইণ্ট কৰ্ণাটকা 2018ত দেখিলো মহাৰাষ্ট্ৰ 2019ত দেখিলো আৰু আদাৰ ষ্টেটস বা দিল্লীত আমি বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ কনফ্লিক্ট আমি দেখি থাকো এতিয়া লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি আমি চাও এই টপিকটোৰ তেন্তে আন্ডাৰলাইং লজিকটো কি কয় পাৰ্লিয়ামেন্টাৰী যি ডেমক্ৰেসি হয় ই কিহৰ ওপৰত ৰেষ্ট কৰে এক্সিকিউটিভ সদায় একাউন্টেবল হয় লেজিসলেচাৰৰ এক্সিকিউটিভ একাউন্টেবল কাৰ হয় টু দা লেজিসলেচাৰ হয় এতিয়া এপইন্টেড হেডৰ ওচৰত নহয় এতিয়া গভৰ্ণৰ এনেকুৱা ধৰণৰ যেতিয়া একশনস বা তেওঁ এনেকুৱা ধৰণৰ কাম কৰিলে তেওঁ এনেকুৱা দেখা যায় যে এপইন্টেড হেডৰ ওচৰতহে তেওঁ যেন একাউন্টেবল গভৰ্ণৰ যোন সাবস্টিটিউট দিস satisfaction for the house trust fracture কি কৰে chain of responsibility to fracture কৰে এতিয়া এই লজিকটোৰ ফাউন্ডেশন not only that elected representative can certify who enjoys confidence this is flesh that constitutional যেটো convention হয় provided to the dry bond article 164 যেটো আছে হেতুৱে underlying logic ইয়াতে আসলতে হ'ব লাগে এটা philosophical foundation on আম্বেদকাৰৰ vision to governor non partisan হৈ থাকিবৰ কাৰণে কৈছিলে elder statesman sagacious counselor যাৰ role to হয় to be consulted to warn আৰু to encourage তেওঁ
কি হ'ব লাগে একচুয়ালি তেওঁ কনসাল্ট কৰিবহে লাগে তেওঁ ওয়ার্ন কৰিব লাগে এনকাৰেজ কৰিব লাগে লিংক হ'ব লাগে তেওঁ নিজকে মাষ্টাৰ বুলি ভাবিব নালাগে এটো এলাইন কৰে আইডিয়াল অফ কনস্টিটিউশনাল যি আমাৰ মৰালিটি হয় সেই কনস্টিটিউশনাল মৰালিটি আইডিয়াটোৰ লগত এলাইন কৰে আৰু মিল আৰু জেনিংছে কি কৈছে জন ষ্টুৱাৰ্টছ মিলছে আনৰিটেন ম্যাক্সিমৰ কথা কৈছে এটা কি সাজেষ্ট কৰে তেওঁ কনস্টিটিউশনৰ ষ্টেবিলিটি ডিপেন্ড কিহৰ ওপৰত কৰে এজ মাচ অন ইটস আনকোডিফাইড যি নৰ্মছ আছে যেনেকৈ এতিয়া কনস্টিটিউশনাল কনভেনশন গভৰ্ণৰ যি এপইন্টমেন্ট ইনভিটেশনৰ হেতু কনস্টিটিউশনাল কনভেনশন হয় এনেকুৱা ধৰণৰ বস্তুবিলাকত ষ্টেবিলিটি যদি থাকে তেতিয়াহে কনস্টিটিউশনৰ ষ্টেবিলিটি থাকে আইভৰ জেনিংছে কি ক্লেম কৰে কনভেনশন to বনাই কনস্টিটিউশন ওয়ার্কেবল গতিকে এই কনভেনশনবোৰ সদায় আমি কি কৰিব লাগে গভৰ্ণৰ এটলিষ্ট ফলো কৰিব লাগে এটা মাল্টি ডাইমেনশনাল এনালাইসিসত সোশিয়াল ডাইমেনশনত এনেকুৱা ধৰণৰ ম্যানিপুলেশন যদি হয় তেতিয়া সিটিজেনৰ ট্ৰাষ্ট নাইকিয়া হৈ যায় মাইনৰিটি আৰু ৰিজনাল কমিউনিটিছে মে সি পাৰ্টিসান gubernatorial actions to attempt sideline their choices এতিয়া সকলোৱে কি হয় এলিনিয়েটেড ফিল কৰে পলিটিক্যাল ডাইমেনশনত এটো সদায় সেন্টার স্টেটৰ কন্টেস্টেশন বা কম্পিটিশন পইণ্টত আহি যায় লিগেল ডাইমেনশনত কি কনস্টিটিউশনাল যি আৰ্টিকল হয় ইমপ্লিকেশন 153 to 164 174 175 read with judicial precedents like SR Bommai Navam Revia Rameshwar Prasad ethical dimensionoto core issues ahe jenekoi ethical unethical hoy jay impartiality conflict of interest loyalty to constitution versus loyalty to appointment authority এতিয়া ইকনমিক ডাইমেনশনত এনেকুৱা ধৰণৰ যদি দীঘলীয়া পলিটিক্যাল আনসাৰ্টেনিটি থাকে তেতিয়া ইনভেষ্টমেন্ট সদায় হেৰুৱায় এটা লিংকেজেস দিয়া আছে এনসিআরটি এই টপিকটোৰ লগত ৰিলেটেড ইউপিএসসি সিলেবাস ৱে ফৰৱাৰ্ড টু যদি আমি চাওঁ তেন্তে দেখিম কোডিফাই কৰিব লাগে সদায় গভৰ্নমেন্টৰ ফৰ্মেশন গাইডলাইনছটো পাৰ্লিয়ামেন্ট বা ইন্টাৰষ্টেট কাউন্সিলে কি কৰিব লাগে এন্ডোৰ্স কৰিব লাগে ক্লিয়াৰ পাব্লিক অৰ্ডাৰ অফ প্ৰিফাৰেন্স কিহৰ কাৰণে ইনভিটেশন অফ হাং হাউসল যেতিয়া কোনো এটা পাৰ্টিয়ে মেজৰিটি নাপায় তেতিয়া কি কৰিব লাগে সেই কথাষাৰ কোডিফাই আৰু ক্লিয়াৰ ৱেত জনাব লাগে প্ৰি পোল এলায়েন্স মেজৰিটি যেনেকৈ সিঙ্গল লাৰ্জেষ্ট পাৰ্টি উইথ এচিউৰ্ড পোষ্ট পোল সাপোৰ্ট post poll coalition with majority এনেকুৱা ধৰণে কেটেগৰাইজ কৰি কোডিফিকেশন কৰি দিব লাগে টাইম বাউন্ড ফ্লোৰ টেষ্ট হ'ব লাগে সদায় আৰু ৰিফৰ্ম অফ গভৰ্ণৰ এপইন্টমেন্ট প্ৰসেস এটা কনসিডাৰ কৰিব লাগে কলেজিয়াম ষ্টাইল কনসালটেশন মেকানিজম যেনেকৈ প্ৰাইম মিনিষ্টাৰ চিফ মিনিষ্টাৰ অপজিশন লিডাৰ ফৰ এপইন্টিং গভৰ্ণৰ্স আৰু ফিক্সড এটা টেনিয়ৰ তেওঁলোকক দিব লাগে enhancing transparency of Raj Bhavan decision all key decisions should be explained কৰিব লাগিব সদায় ৰিটেনত আৰু ৰিজন অৰ্ডাৰত internal codes of conduct for governors আৰু strengthen কৰিব লাগে legislative oversight and public debate এটা PYQ দিয়া আছে টপিকটোৰ লগত ৰিলেটেড এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটোলৈ নেক্সট আৰ্টিকেলটো হৈছে UAE Israel ties up deeper historical roots এতিয়া এই আৰ্টিকেলটো কোনে লিখিছে বিবেক কাজুৱে লিখিছে তেওঁ কৈছে যে ইউনাইটেড আৰব এমিৰেটছ আৰু ইজৰাইলৰ যেটো এতিয়া ডিপেন্ড আমি ৰিলেশন দেখিছো সেই ৰিলেশনটো ইনষ্টেন্ট নহয় 2020 ৰ আব্ৰাহাম একৰ্ডৰ পাছত নহয় তেওঁ ইয়াতে ইভেন পাৰ্সোনাল এক্সাম্পল এটাও দিছে কি ধৰণে আমাৰ ফৰেন এফেয়াৰ্স মিনিষ্টাৰ যাওঁতে 1997 তে ইউএই যি ফৰেন এফেয়াৰ্স মিনিষ্টাৰ আছিল তেওঁ কি বুলি কৈছিল যে তেওঁলোকৰ ইন্টাৰেষ্ট একচুয়ালি এলাই কাৰ লগত হয় ইজৰাইলৰ লগত হয় এতিয়া ইৰানৰ লগত প্ৰবলেম দুইখন কান্ট্ৰিৰে এতিয়াৰ দিনৰ পৰা নহয় 79 যেতিয়া ইৰানিয়ান ৰিভলিউচন হৈছিল তাৰ পিছৰ পৰাই বহুত বেছি হবলৈ ধৰিলে সেই কথাষাৰকে এই আৰ্টিকেলটোত মেনশন কৰিছে যে হিষ্টৰিক্যালি কেতিয়া কেতিয়া তেওঁলোকৰ মাজত কনফ্লিক্ট আহিলে আৰু এই ইৰান আৰু ইজৰাইলৰ তেওঁলোকৰ যেটো ৰিলেশন হয় তেটো একচুয়ালি আগৰ পৰাই কি আছিল ইন্টাৰেস্টেড আছিল দুইখন কান্ট্ৰিয়ে ভালকৈ ৰিলেশন এটা মেইনটেইন কৰাত কাৰণ তেওঁলোকৰ দুইখনৰে এনিমি কান্ট্ৰি এতিয়া ইৰান আগৰ পৰাই আছিল এতিয়া আইৰন ডোমস এটা তেওঁলোকে এক্সাম্পল দিছে যে ইজৰাইলে প্ৰভাইড কৰিছে এতিয়া ইউএইক আইৰন ড্ৰোনস আৰু আইৰন বিম আইৰন ডোম এতিয়া কি হয় শৰ্ট ৰেঞ্জ এয়াৰ ডিফেন্স সিস্টেম হয় ইয়াক একচুয়ালি ইজৰাইলৰ ৰাফেল ডিফেন্স এডভান্স ডিফেন্স সিস্টেমে ডেভেলপ কৰিছে ই ডিটেক্ট কৰা ইনকামিং যিকোনো ৰকেট যদি আহে আৰ্টিলাৰী শেল আহে মৰ্টেলস ক্যালকুলেশন যিটোৱে হিট কৰে পপুলেটেড এৰিয়াস এটো কি কৰিবৰ কাৰণে বাধা প্ৰদান কৰিবৰ কাৰণে আৰু আইৰন বিমস কমপ্লিমেন্টাৰী ডাইৰেক্টেড এনাৰ্জি ওয়েপন হয় হাই পাৱাৰ লেজাৰ ডিজাইন কৰা হয় টু ইন্টাৰসেপ্ট ৰকেট মৰ্টাৰ্স ড্ৰোনস আৰু এন্টিটেক মিসাইল এট এ মাচ লোৱাৰ কষ্ট পাৰ শট দেন আইৰন ডোম এতিয়া এই দুয়োটা বস্তু এতিয়া কোনে প্ৰভাইড কৰিছে ইজৰাইলে ইউএইক প্ৰভাইড কৰিছে ইৰানৰ অ্যাটাকৰ পৰা বাচিবৰ কাৰণে এতিয়া আব্ৰাহাম একৰ্ড 2020 চনত হৈছিল ব্ৰোকাৰ্ড বাই ইউনাইটেড ষ্টেট আৰু ইয়াৰ আন্ডাৰত ইউএই বাহৰেইন মৰক্কো আৰু সুদানৰ ফৰ্মেল ডিপ্লোমেটিক ইকনমিক এণ্ড সিকিউৰিটি টাইজ ইজৰাইলৰ লগত স্থাপন হৈছিল কোৰ্ট হেচিছটো এতিয়া কৈছো যে
ডেপ্লয়মেণ্ট অফ ইজৰাইলৰ যি আইৰন ডোম আৰু আইৰন বিম এইটো কি কৰিছে UAE নট মেয়াৰলি আউটকাম অফ 2020 আব্ৰাহাম একৰ ৰুটেড আছে এইটো প্ৰলং দীঘলীয়া হিষ্টৰিক কণ্ডিশ্যন য'ত নেকি UAE ইজৰাইল দুইখনে তেওঁলোকে এলাই হ'ব বিচাৰি আছিল আৰ্টিকলটোত আৰ্গু কৰিছে ডিপাৰ হিষ্টৰিকেল গ্ৰিভান্সেছ যেনেকৈ 1971ৰ আইলেণ্ড অকুপেশ্যন আইলেণ্ড কোনে লৈ ল'লে ইৰাণে লৈ লৈছিল UAE য'ত ইণ্টাৰেষ্ট আছিল তেতিয়াৰ পৰা তেওঁলোকৰ প্ৰব্লেম আছে কি পইণ্টছৰ ইজৰাইলৰ যি এয়াৰ ডিফেন্স চিষ্টেম আৰু মিলিটাৰী পাৰ্চনেল এলিগেটলি বিন চেণ্ড আউটছাইড ইজৰাইল টেৰিটৰী প্ৰথমবাৰৰ কাৰণে তেওঁলোকে পঠিয়াইছে এনেকৈ কোঅপাৰেশ্যন কৰি আৰু নাইডাৰ ইজৰাইল নৰ UAE ডিনাইড ৰিপৰ্টছ আৰু এতিয়া দুইখন কাণ্ট্ৰিয়ে এই কথাষাৰ ৰিপৰ্টটো মানে ডিনাই কৰা নাই তাৰ মানে এইটো হয় যে ভাবিব পাৰি যে তেওঁ দুইখন কাণ্ট্ৰিৰ মাজত মিলিটাৰী এটা কোঅপাৰেশ্যন এগেইনষ্ট ইৰাণ হৈছে USA ব্ৰক কৰিছিল এইটো নৰ্মেলাইজ কৰিবৰ কাৰণে ডিপ্লমেটিক কভাৰ কিন্তু ছাবষ্টেঞ্চিয়েট ইণ্টিগ্ৰেশ্যন প্ৰপেল বাই মিউচুৱেল এনিমচিটি টুৱাৰ্ডছ ইৰাণ কেতিয়াৰ পৰা বহুত আগৰ পৰা 1971ৰ পৰা অলমষ্ট and Abdullah bin Zayed 1997ত Abdullah bin Zayed UAE যি ফৰেন মিনিষ্টাৰ আছিল তেওঁ কি কৰিছিল ইণ্ডিয়ান ফৰেন মিনিষ্টাৰ আইকে গুজৰালক তেওঁ কৈছিল ইমাজিন আৱাৰছেল্ফ টু বি ইন দ্য সেম ট্ৰেন্সেছ উইথ ইজৰাইল এগেইনষ্ট ইৰাণ মানে ইজৰাইলৰ লগত যি কমন এনিমচিটি সেই কথাষাৰে তেওঁলোকৰ মিউচুৱেল ইণ্টাৰেষ্ট আছিল আৰু UAE's ডিপাৰ্চাৰ এতিয়া লাহেকে তেওঁলোকে ক'ৰ পৰা ওলালে OPEC প্লাছৰ পৰা ওলালে ইটছ লিবাৰেল ছ'চিয়েল পলিচিজ পাৰ্ট অফ ব্ৰডাৰ ষ্ট্ৰেটেজিক ৰিপজিশ্যন ডিষ্টেন্স তেওঁ কৰিছে ইটছেল্ফ ফ্ৰম চাউডি লেড কনচেনচাছ ৱেল কাল্টিভেটিং অটনমি আৰ্টিকলটোত ৱাৰ্ণ কৰিছে ইয়াত 18গৰাকীয়ে ইণ্ডিয়ান পলিচি মেকাৰ্ছ এগেইনষ্ট অভাৰ প্ৰায়ৰিটাইজিং ওৱান গাল্ফ ষ্টেট ইমপ্লিচিটলি চাউদি আৰবিয়া অৰ UAE আমি এতিয়া কিহত গুৰুত্ব দিব লাগে মাল্টিভেক্টৰ ডিপ্ল'মেচিত গুৰুত্ব দিব লাগে এটা কাউণ্টাৰ আৰ্গুমেণ্টটো আগবঢ়াইছে কৈছে যে হয়তো এনেকুৱা ধৰণৰ এলায়েন্স লং টাৰ্মৰ কাৰণে নহ'বও পাৰে একিউজ UAE is going off too far breaking Arab solidarity আৰু Wahhabi norms এতিয়া হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটোৰ চাওঁ তেতিয়া 1971ত শাহ অফ ইৰাণে মেইনটেইন কৰিছিলে এতিয়া কৰ্ডিয়েল ভাল ৰিলেশ্যন এটা ডি ফেক্টো টাইজ কাৰ লগত ইজৰাইলৰ লগত কিয়নো তেতিয়া ইজৰাইল তেওঁলোকে যিহেতু USA লগতো এটা ভাল ৰিলেশ্যন মেইনটেইন কৰিছিল এতিয়া নৱেম্বৰ 1971ত কি কৰিলে ইম্পেৰিয়েল ইৰাণে চেজ কৰিলে গ্ৰেটাৰ এণ্ড লেছাৰ টানুবছ এণ্ড আবু মুছা ডেজ বিফৰ UAE's ফৰ্মেশ্যন এতিয়া ইজৰাইলত UAEৰ ফৰ্মেশ্যন হোৱাৰ কেইদিনমানৰ আগতে কেইটামান আইলেণ্ড চেজ কৰি ল'লে ইৰাণে দিছ প্লেণ্টেড ডিপ ৰিজেণ্টমেণ্ট ইন ৰাছ আল খাইমা চেৰজা এণ্ড ইমাৰ্জিং ফেডাৰেশ্যন আৰু এই কথাষাৰৰ পৰা UAE আৰু ইৰাণৰ মাজত বিশেষকৈ এনিমচিটি আহিব ল'লে 1978-79ত কেম্প ডেভিড একৰ্ড হ'ল য'ত নেকি ইজিপ্তে ৰিকগনাইজ কৰিলে ইজৰাইলক এজ এ ষ্টেট আৰু আৰব ৱৰ্ল্ড আৰু চুন ৰিভলিউচনাৰী ইৰাণ যিহেতু 79ত ইৰাণৰ ৰিভলিউচন দেখিলো কণ্ডেম কৰিলে ইট এজ এ চেল আউট 1971 অনৱাৰ্ড যদি চাওঁ ইৰাণ বিকেম ভেনগিয়াৰ্ড অফ এণ্টি ইজৰাইল ৰিজেকশ্যনিজম যিহেতু ইয়াতে খামেইনি ৰুল আহিলে আৰু তেতিয়াৰ পৰা তেওঁলোকে লাহেকৈ খুব বেছি ইজৰাইলৰ এগেইনষ্ট হ'ব ধৰিলে ঠিক তেনেকুৱা ধৰণে আমি যদি এতিয়া চাওঁ 23-26ত এস্কেলেট হ'ল বেছিকৈ ইৰাণ আৰু ইজৰাইলৰ শ্বেডো ৱাৰ হাউডি এটেক কৰিলে UAEক আৰু ডাইৰেক্ট ইৰাণিয়ান ষ্ট্ৰাইক ফুৱেল UAE's quest for advanced air defense reports of iron dome আৰু iron beam deployment in UAE emerged in early 2026 এতিয়া বৰ্তমানৰ অৱস্থাটো পাইছেহি এতিয়া লজিকেল আৰু ফিলচফিকেল বেছড যদি আমি চাওঁ ৰিয়েলিজম ইন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন প্ৰত্যেকখন কাণ্ট্ৰিৰ নিজৰ ইণ্টাৰেষ্টৰ ওপৰত কাম কৰিহে কি কৰে ইণ্টাৰনেশ্যনেল ৰিলেশ্যন এটা মেইনটেইন কৰে প্ৰত্যেকৰে নিজৰ যিটো ইণ্টাৰেষ্ট হয় সেইটো আগত ৰাখিহে কাম কৰে ষ্টেটছ আৰ ৰেচনেল এক্টৰ্ছ ছিকিং ছিকিউৰিটি ইন এন এনাৰ্কিক ছিষ্টেম এতিয়া চবেই ছিকিউৰিটি বিচাৰে নিজৰ কাণ্ট্ৰিখনৰ কাৰণে শ্বেয়াৰ থ্ৰেট পাৰচেপশ্যন এতিয়া ইৰাণত থ্ৰেট পাৰচেপশ্যন শ্বেয়াৰ কোনে কৰিছে UAE আৰু ইজৰাইল দুইখন কাণ্ট্ৰিয়ে কৰিছে ই ড্ৰাইভ কৰিছে এলায়েন্স ফৰ্মেশ্যনৰ কাৰণে আৰব ইজৰাইল এলায়েন্স ফৰ্মেশ্যনৰ কাৰণে আৰু বেলেঞ্চ অফ পাৱাৰ লজিক এক্সপ্লেইন কৰে কিয় UAE আৰু ইজৰাইল গ্ৰেভিটেড টুগেডাৰ এতিয়া হিষ্টৰিকেল ইনষ্টিটিউচনেলিজমৰ ফালৰ পৰা যদি চাওঁ ডিপ ৰুটেড হিষ্টৰিকেল গ্ৰিভান্স আছে দুইখন কাণ্ট্ৰি এগেইনষ্ট ইৰাণ আৰু আইডেণ্টিটি নেৰেটিভে শ্বেপ কৰে পলিচি এটা আৰু ইৰাণে সদায় নিজৰ কালচাৰটো superior বুলি ভাবে সেইটো এটা প্ৰব্লেম আছে UAEৰ ইৰাণিয়ান অকুপেশ্যন অফ আইলেণ্ড ক্ৰিয়েটেড
path dependent antagonism যেটো persist কৰে across generation ই make reapproachment আৰু difficult হৈ যায় UAS move reflect এতিয়া কি কৰে lock in effect from 1971 ৰ ফালৰ পৰা এটা class of civilizational nuance এটা কি class আছে ইৰাণ আৰু UAE মাজত পাৰ্চিয়ান ভাৰ্চেছ আৰবৰ ক্লাছ আছে ৰিলিজিয়াছ তেওঁলোকৰ শিয়া থিঅক্ৰেসি আৰু ওয়াহাবি সুন্নি এই দুইটাৰ মাজতো ক্লাছ আছে তেওঁলোকে গতিকে তেওঁলোকৰ মাজত এটা ভাল ৰিলেশন হোৱাটো হয়তো বৰ্তমানৰ সময়ত পসিবল নহয় এটা মাল্টি ডাইমেনশনাল এনালাইসিসত সোসাইটিৰ ক্ষেত্ৰত UAE মডাৰ্নাইজেশন যেটো মডেল বৰ্তমান আনিছে ই কি কম্বাইন কৰে সোশিয়াল লিবাৰেলাইজেশন গ্লোবালাইজড আৰবান লাইফ ৰিজিম মেনেজ প্লুৰালিজম এটা কি ক্ৰিয়েট কৰিছে ডিফাৰেন্ট social backdrop from older exclusivist narrative in the region আৰু যদিও social liberalization does not remove geopolitical insecurity modern cities can be highly open economically আৰু highly vulnerable strategic at the same time politically যদি চাও ইস্যুটোৱে কি দেখায় rise of pragmatic authoritarian statecraft regime survival strategic heads elite driven democracy dominated decision making legally core legal dimension at key include has a sovereignty territorial dispute resolution arm transfer rules governing external deployment of by invitation এতিয়া ইন্টাৰনেশনালিটি ইস্যুটোৱে এই ইস্যুটোৱে কি হাইলাইট কৰে কেনেকুৱা ধৰণে ওয়েষ্ট এছিয়া শেপ বাই মিডল পাৱাৰ এজেন্সি নট অনলি বাই ইউনাইটেড ষ্টেটস ইকোনমিক এনাৰ্জি মাৰ্কেট শিপিং ৰুট এই সকলোবিলাক বস্তু ইকোনমিক্যালি ডিপেন্ড কৰে এতিয়া এই ৰিলেশনটোত বা UAE যি ধৰণৰ ষ্টেপ লৈছে হেটো টুৰিজম ফাইনান্সিয়েল সাৰ্ভিস এই বস্তুবিলাকত কি কৰে ইম্প্যাক্ট কৰে NCERT লিংকেজেস দিয়া আছে UPSC সিলেবাস দিয়া আছে আৰু যদি আমি ওয়ে ফৰৱাৰ্ডত চাও ইন্ডিয়া মাল্টিভেক্টৰ গালফ পলিসি লৈ আহিব লাগিব প্ৰত্যেকখন কান্ট্ৰিৰ লগতে এটা ভাল ৰিলেশন মেইনটেইন কৰিব পাৰিব লাগিব UAE সাউদি আৰবিয়া কাটাৰ ওমান ইজৰাইল ইৰাণ ইন্ডিয়া এতিয়া ইনষ্টিটিউশনালাইজ কৰিব লাগিব ওয়েষ্ট এছিয়া এক্সপাৰ্ট ডিপ্লোমেটিক ট্ৰেইনিং আউট কি ইনক্লুড হ'ব লাগিব পাৰ্চিয়ান আৰব ৰাইভেলৰি সুন্নি শিয়া পলিটিক্স যাতে মেইনটেইন কৰিবৰ কাৰণে এই ডিপ্লোমেটছ সকলৰ সুবিধা হয় ইন্ডিয়া প্ৰটেক্ট কৰিব পাৰিব লাগিব নিজৰ ডাইস পৰা যি গালফ কান্ট্ৰিত আছে India should strengthen energy resilience through strategic petroleum reserve. Amar ji strategic petroleum reserve বৰ্তমান only approximately 9 days হেতু at least আমি বহাই লৈ যাব লাগিব India support কৰিব লাগিব de-escalation সদায় আৰু India should expand maritime security India Arabian Sea Gulf of Oman আৰু Red Sea ইয়াতে PYQ দিয়া আছে UPSC এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটো লৈ আমাৰ নেক্সট আৰ্টিকেলটো হৈছে don't put InvITs reads on the map ইয়াতে এই আৰ্টিকেলটো বুজাৰ আগতে আমি প্ৰথমে এই কি টাৰ্মছ কিটা জানিব লাগিব ৰিটস ৰিয়েল এস্টেট ইনভেষ্টমেন্ট ট্ৰাষ্ট এটা কি হয় মিউচুৱেল ফাণ্ডৰ নিচিনা হয় কিন্তু কাৰ কাৰণে প্ৰপাৰ্টিৰ কাৰণে ইহঁতে কি কৰে পানী একলগ কৰে গোটাই কালেক্ট কৰে ফ্ৰম মেনি ইনভেষ্টৰ্ছ পৰা আৰু ইনভেষ্ট কৰে ইনকাম জেনাৰেটিং ৰিয়েল এস্টেটত think office parks mall warehouses ঠিক তেনেকৈ ইনভিটস মানে কি হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্ট ট্ৰাষ্ট ফলো কৰে সিমিলাৰ লজিক যেটো ৰিয়েল এস্টেট ইনভেষ্টমেন্ট ট্ৰাষ্টে যেটো ফলো কৰে সেম কিন্তু ই কিহৰ কাৰণে কাম কৰে ইনফ্ৰাষ্ট্ৰাকচাৰ এসেটছৰ কাৰণে যেনেকৈ হাইৱে পাৱাৰ ট্ৰান্সমিশন লাইন পাইপলাইন এতিয়া SPV স্পেশাল পারপোজ ভেহিকল এটো ইম্পৰ্টেন্ট টাৰ্ম হয় সেপাৰেট লিগেল এন্টিটিজ ক্ৰিয়েট কৰা হয় কিহৰ কাৰণে to hold a specific asset or project in a trust structure REITs or InvITs typically owns SPV and SPV directly key hold kore underlying physical asset yeah এই আৰ্টিকেলটো লিখিছে কোনে অমিতাভ কান্ত ডাঙৰীয়া লিখিছে তেওঁ এটা আৰ্গু কৰিছে যে ইন্ডিয়া এভয়েড কৰিব লাগে ইম্পোজ কৰিবৰ কাৰণে নহলে ৰিস্ট্ৰাকচাৰ কৰিবৰ কাৰণে কি হক মেট মিনিমাম অল্টাৰনেট যেটো ট্যাক্স হয় হে ৰিজিমটো এবা বাজেটত লৈ আহিছে যেহেতু হে মেট ইম্পোজ কৰা বা ৰিস্ট্ৰাকচাৰ কৰাটো এভয়েড কৰিব লাগে বুলি তেওঁ কৈছে কিয়নো এটো কি হাৰ্ড কৰিব বুলি কৈছে ইনভিটস ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেন্ট ট্ৰাষ্ট আৰু ৰিয়েল এস্টেট ইনভেষ্টমেন্ট ট্ৰাষ্টক হাৰ্ড কৰিব বুলি কৈছে এটা মেইন পইণ্ট কিটা কৈছে যে ইনভিটস এন্ড ৰিটস ইম্পৰ্টেন্ট হয় কিহৰ ইণ্ডিয়াস ইনফ্ৰাষ্ট্ৰাকচাৰ ফাইন্ডিংৰ কাৰণে যেহেতু হেল্প কৰে যি লং টাৰ্ম ডমেষ্টিক আৰু গ্লোবাল ক্যাপিটাল ইনফ্ৰাষ্ট্ৰাকচাৰ আনিবৰ কাৰণে বা ৰিয়েল এস্টেটৰ কাৰণে এতিয়া ইনভিটস আৰু ৰিটসে হেল্প কৰে ইয়াক যদি এটা মেট লগোৱা হয় মেটে এতিয়া কাক হাৰ্ড কৰিব এই ইনভিটস আৰু ৰিটসক হাৰ্ড কৰিব কাৰেন্ট ট্যাক্স স্ট্ৰাকচাৰ সাপোৰ্টস ইনভেষ্টৰ্স কনফিডেন্স এটা ট্যাক্স স্ট্ৰাকচাৰটো যেতিয়া ফ্লেক্সিবল হৈ থাকে ফিক্স নহয় তেতিয়া ইনভেষ্টৰ্সৰ কনফিডেন্স সদায় কি হৈ যায় নাইকিয়া হৈ যায়
গতিকে এইটো বৰ্তমান কাৰেণ্ট টেক্স ষ্ট্ৰাকচাৰটো চেঞ্জ কৰিব তেওঁ নালাগে বুলি কৈছে এটলিষ্ট মেটৰ নিচিনা যিটো প্ৰপ'জ কৰা আছে তেনেকুৱা ধৰণৰ ৰিজিম আনিব নালাগে কৈছে এতিয়া কনচাৰ্ণটো হৈছে বাজেট 2026 মেট চেঞ্জ প্ৰপ'জ কৰিছে মেট ৰিলেটেড চেঞ্জ মে 4 স্পেচিয়েল পাৰ্পজ ভেহিকল আণ্ডাৰ ইন উইচ ৰিডছ ইনটু দ্য নিউ কৰ্পৰেট টেক্স ৰিজিম এতিয়া আৰু তেওঁ ইয়াতে আৰু এটা কথা উল্লেখ কৰিছে যে SPV cannot continue using accumulated MET credit dividends paid by them could become taxable unit holders এতিয়া মেইন আৰ্গুমেন্টটো তেওঁ কি কৈছে why REITs আৰু InvITs matter কিয় কৰে তেওঁ পাৰফৰ্ম কৰে তিনটা ইম্পৰ্টেন্ট ফাংচন REITs আৰু InvITs প্ৰথমে কৰে যে কানেক্ট কৰে লং টাৰ্ম ইনভেষ্টৰছক উইথ লং লাইফ ইনফ্ৰাষ্ট্ৰাকচাৰ এছেটছ এনেকুৱা ধৰণৰ আমি ডেভেলপ কৰিবৰ কাৰণে ইণ্ডিয়া এতিয়া বিকশিত ভাৰত হ'বৰ কাৰণে আমি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰাটো খুবেই ইম্পৰ্টেণ্ট হৈ পৰে এতিয়া এই ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টত সহায় কোনে কৰে ৰিটছ আৰু ইনভেষ্টৰ নিচিনা আমাৰ যি এণ্টিটিজ আছে এই এণ্টিটিজবোৰে সেকেন্ডলি ইহঁতে কি এলাও কৰে গভৰ্ণমেণ্টছ আৰু কোম্পানীজ মনিটাইজ কৰিবৰ কাৰণে কমপ্লিট এছেটক থাৰ্ড তেওঁলোকে কি কৰে ৰিচাইকল কৰে কেপিটেলটো ওয়ান্স এন অপাৰেশনাল এছেট ইজ ট্ৰান্সফাৰ্ড টু ইন উইচ অৰিজিনেল ওনাৰ কেন ইউজ দ্য ৰিলিজ কেপিটেল টু বিল্ড নিউ ইনফ্ৰাষ্ট্ৰাকচাৰ গতিকে স্ট্ৰেংথেন অফ দ্য এক্সিষ্টিং ফ্ৰেমৱৰ্কত প্ৰেজেণ্ট যিটো ফ্ৰেমৱৰ্ক ৱৰ্ক বিকজ অফ প্ৰেডিক্টেবিলিটি গতিকে প্ৰেডিক্টেবিলিটি নাথাকিলে ইনভেষ্টৰ পলাই যায় এতিয়া চেন্ট্ৰেল কনচাৰ্ণটো ৰিষ্ট্ৰাকচাৰিং অফ মেট ক্ৰেডিট ক্ৰিয়েটছ ডিলেমা ফৰ SPV আৰু পলিচি কনচাৰ্ণটো ইছ্যুটো হৈছে যে নট অপজিশ্যন টু টেক্স ৰিফৰ্ম তেওঁ টেক্স ৰিফৰ্ম কৰিব পৰা টেক্স ৰিফৰ্মৰ অপজিশ্যনত নাই অথৰগৰাকী ৰিয়েল কনচাৰ্ণটো হৈছে ডিজাইন কনচিষ্টেঞ্চি infrastructure financing needs stability even a technical small tax uncertainty কি কৰিব পাৰে অকনমান যদি technically uncertainty থাকে increase cost of capital because investor price future risk into present investment decision এতিয়া historical evolution যদি আমি এই টপিকটো চাওঁ pre independence to 1991 লৈকে colonial period or early decades after independence infrastructure financing কোনে কৰিছিলে state led আছিল public borrowing আছিল departmental public utility এইবিলাকৰ ওপৰত বেছ কৰি ইনফ্ৰাষ্ট্ৰাকচাৰ বনোৱা হৈছিল dominated by সদায় public sector 1991ত ৰিফৰ্ম কৰা দেখা গ'ল to 2014 লৈকে open হল space for private participation যেনেকৈ roads ports telecom power urban infrastructure but financing remained difficult because projects were capital intensive আছিল long gestation বহুত দীঘলীয়া সময় লাগিছিল আৰু exposed to regulatory risk আৰু ইণ্ডিয়াই লাহে লাহে কি হলো শিফট কৰিলে পাব্লিক ফাইনেন্স টু PPP মডেল পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপলৈ 2014 অনৱাৰ্ড যদি চাওঁ সেবিয়ে নটিফাইড কৰিলে ৰিটছ এণ্ড ইনভিটছক ৰেগুলেশ্যন ইন 2014 ক্ৰিয়েটিং ফৰ্মুলা ট্ৰাষ্ট বেছড ইনষ্ট্ৰুমেণ্ট ফৰ ইনকাম জেনেৰেটিং ৰিয়েল এষ্টেট এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ এছেটছ বাই 2016-17 সেবি আৰু আদাৰ ৰেগুলেটৰ্ছ অলৰেডি ক্ৰিয়েটেড ৰিটছ এণ্ড ইনভিটছ এজ এ ডিষ্টিংক্ট অৰ হাইব্ৰিড এছেট ক্লাছ ৰেডাৰ দেন পিয়ৰ ডেপ্টৰ ইকুইটি এতিয়া আমি বাজেট 2026ত কি কৈছে নেক্সট ইম্পৰ্টেন্ট ফেজ বাই simultaneously encouraging infrastructure and REITs-based asset recycle while changing MET rules. এতিয়া প্ৰবলেমটো হৈছে MET rule চেঞ্জ কৰা বা নকৰাটোক লৈ লজিকেল আৰু ফিলচফিকেল বেছটোত ইকনমিক লজিকটো কি হয় ইনফ্ৰাষ্ট্ৰাকচাৰ যি এছেট হয় ৰোডছ হৈ গ'ল হাইৱেজ যেনেকৈ হেল্থৰ যি ইনফ্ৰাষ্ট্ৰাকচাৰ সদায় লং লাইফৰ হয় আৰু কেছ জেনেৰেটিং বহুত বেছি পইচা লাগে তাক বনাবৰ কাৰণে ৰিলেটিভলি ইলিকুইডিট ইন ফিজিকেল ফৰ্ম আৰু অতি সোনকালে লিকুইড কৰিব নোৱাৰি বা ইয়াক আমি পইচালৈ ট্ৰান্সফাৰ কৰিব নোৱাৰো বহুত কুইকলি নোৱাৰো হেন্স গতিকে ইহঁতক কি লাগে ফাইনেন্সিয়েল ৰেপাৰ্স যিয়ে ট্ৰান্সফৰ্ম কৰিব পাৰে ইলিকুইড এছেট ইনটু লিকুইড ইনভেষ্টেবল সিকিউৰিটিজ আৰু ৰিটছ আৰু ইনভেষ্টে কি কৰে এই কামটো কৰে কনভাৰ্টিং ৰেন্ট অৰ ইউজাৰ চাৰ্জ ৰেভিনিউ ষ্ট্ৰিমছ টু মাৰ্কেট ট্ৰেডেড ইনকাম ইউনিটলৈ যিটো এলাইন কৰে নিড অফ ডেভেলপাৰ্ছ লগতে গভৰ্ণমেণ্ট আৰু ইনভেষ্টৰসকলৰ গতিকে আণ্ডাৰলাইং লজিকটো ক'ত হৈছে ইণ্টাৰমিডিয়েশ্যন এফিচিয়েঞ্চি ছেভিং শুড flow to productive assets through institutions that reduce information asymmetry, tax friction, and governance uncertainty. এতিয়া ডিপাৰ লেভেলত ইস্যুটোৱে কি ৰিফ্লেক্ট কৰে ফিলচফি অফ ডেভেলপমেণ্টেল ষ্টেট ইউজিং মাৰ্কেট এজ ইনষ্ট্ৰুমেণ্ট গতিকে ইট অলছ' ৰেষ্ট অন দ্য প্ৰিন্সিপাল অফ পলিচি ক্ৰেডিবিলিটি এণ্ড ফেয়াৰনেছ ইন টেক্সেশ্যন
এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ ছচিয়েল ক্ষেত্ৰত বেটাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফাইনেন্সিঙে আমাৰ ট্ৰান্সপৰ্ট ভাল কৰিব পাৰে, লজিষ্টিক আৰবান চাৰ্ভিচ ঠিক কৰিব পাৰে, ৱেয়াৰ হাউচ এনাৰ্জি এক্সেছ ইনডাইৰেক্ট ছাপৰ্টিং জব ৱাইডাৰ পাৰ্টিচিপেশ্যন থ্ৰু ফাইনেন্সিং মাৰ্কেটে কি কৰিব পাৰে ডেমক্ৰেটাইজ কৰিব পাৰে অ'নাৰশ্বিপ অফ ইনকাম জেনেৰেটিং এছেট পলিটিকেলি যদি চাওঁ ইনফ্ৰাষ্ট্ৰাকচাৰ ৰিমেইন পলিটিকেলি salient because it visibly signal state capacity or development delivery. এতিয়া বাজেট 2026ত places infrastructure within a broader growth আৰু reform narrative. ঠিক তেনেকুৱা ধৰণে ইণ্টাৰনেশ্যনেলি গ্লোবেল লং টাৰ্ম পেঞ্চন আৰু sovereign capital often flow into stable infrastructure vehicle আৰু SEBI's own documents noted কি কৰে international practice of treating such products as a separate category of investment disclosure. Economic strongest dimension হয় business trust help recycle capital, reduce pressure on bank balance sheet আৰু deepen capital markets, connect saving with productive asset. গতিকে ইকনমিক ক্ষেত্ৰত ই সদায় ডাইৰেক্টলি ভাল ইম্পেক্ট এটাই আনে NCERT লিংকেজেছ দি আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত পলিচি চাৰ্টেনিটি প্ৰিজাৰ্ভ কৰিব লাগে বুলি কৈছে ইণ্ডিয়া এভইড কৰিব লাগে ছাডেন চেঞ্জ যাতে আনপ্ৰেডিক্টেবিলিটি নাহে প্ৰটেক্ট কৰিব লাগিব একিউমুলেটেড মেট ক্ৰেডিট ৰিটেন সিংগল লেয়াৰ টেক্সেশ্যন আৰু ক্ৰিয়েট স্পেচিয়েল ট্ৰানজিশ্যন ফ্ৰেমৱৰ্ক য'ত ছেপাৰেট ট্ৰানজিশ্যন উইণ্ড' ফৰ বিজনেছ ট্ৰাষ্ট SPV কেন প্ৰিভেণ্ট ডিছৰাপশ্যন আৰু ষ্ট্ৰেংথেন কৰিব লাগিব SEBI অভাৰচাইট এক্সপাণ্ড ডমেষ্টিক ইনভেষ্টৰ বেছ আৰু ইম্প্ৰুভ এছেট পাইপলাইন আৰু এই আৰ্টিকলটোৰ লগত ৰিলেটেড এটা PYQ দিয়া আছে এতিয়া আহিছো আমাৰ শেষৰ আৰ্টিকলটোলৈ ৱাটাৰশ্বেড মুভমেণ্ট ইন ইণ্ডিয়াছ ডিফেন্স পোষ্টাৰ এতিয়া অপাৰেশ্যন সিন্দুৰৰ কথা ইয়াতে মেনশ্যন আছে যে অপাৰেশ্যন সিন্দুৰে কি ধৰণে ইণ্ডিয়াৰ যিটো ডিফেন্স পোষ্টাৰ আছিল বা আমাৰ ষ্ট্ৰেটেজি আছিল সেইটো চেঞ্জ কৰিছে 18 গৰাকীয়ে এটোকে ইয়াতে উল্লেখ কৰিছে যে ট্ৰেডিশনালি আমি কেনেকুৱা আছিলো আমি ডাইৰেক্ট এটেক কেতিয়াও নকৰো বেছিকৈ আমি ডিপ্লমেটিক ৱেত বিশ্বাস কৰি থাকো কিন্তু বৰ্তমান এতিয়া এইটো নহয় আৰু এলাইন কেনেকৈ তিনিটা নেভি এয়াৰ ফ'ৰ্চ আৰু আৰ্মিয়ে একলগ হৈ কি ধৰণে কোঅৰ্ডিনেটেড ৱেত এতিয়া কি কৰিব পাৰে প্ৰিসাইজ এটেক কৰিব পাৰে আগতে হেতু ব্যৱস্থাও নাছিল এই কথাবোৰ ডিফাৰেন্স কি আহিছে অপাৰেশ্যন সিন্দুৰৰ পাছৰ পৰা সেই কথাষাৰকে 18 গৰাকী এটা উল্লেখ কৰিছে ইণ্ডিয়া এন্টাৰ্ড কৰিছে এটা নতুন সিকিউৰিটি ডক্ট্ৰিনলৈ য'ত ক্ৰছ বৰ্ডাৰ টেৰৰিজম উইল ইনভাইট ডাইৰেক্ট কেলিব্ৰেটেড এণ্ড পিউনিটিভ ৰেছপন্স এতিয়া কি হৈছে ক্ৰছ বৰ্ডাৰ টেৰৰিজমক আমি কেনেকুৱা ধৰণে ৱাৰ অফ এক্ট বুলি ঘোষণা কৰিছো আমি ডাইৰেক্ট ৰেছপন্স কৰো আগৰ নিচিনাকৈ আমি ৰৈ নাথাকো ওল্ডাৰ এপ্ৰ'চটো আছিলে এভিডেন্স গ্ৰেডাৰ কৰা ৰিষ্ট্ৰেইন কৰা আৰু ইণ্টাৰনেশ্যনেল প্ৰেছাৰৰ কাৰণে ৱেইট কৰা কিন্তু এইটো সাফিচিয়েন্ট নহল আমাৰ কাৰণে গতিকে আমিও চেঞ্জ কৰিছো আৰু সেকেন্ড ইম্পৰ্টেন্ট আৰ্গুমেন্টটো পলিটিকেল উইল আগতে পলিটিকেল উইলটো হয়তো কম আছে থাকিব পাৰে কিন্তু এতিয়া পলিটিকেল উইলও আমি বেছিকৈ দেখা গৈছো বুলি 18 গৰাকী মেনশ্যন কৰিছে আৰু মিলিটাৰী কেপেবিলিটিও ইকুৱেলি বাঢ়িছে ষ্টেট মে পজেছ এতিয়া কৈছে যে ষ্টেটে আৰ্ম ষ্ট্ৰেংথ পজেছ কৰিব পাৰে কিন্তু পলিটিকেল ক্লিয়াৰিটি নাথাকিলে কোনো কাম নাই সিমিলাৰলি পলিটিকেল ইন্টেনশন উইদাউট অপাৰেশ্যনেল প্ৰিপেয়াৰনেছৰ কিন্তু কোনো কাম নাই থাৰ্ড আৰ্গুমেন্টত তেওঁ কৈছে যে এস্কেলেশ্যন কন্ট্ৰোল এনেকুৱা ধৰণে কন্ট্ৰোল কৰিছে এস্কেলেশ্যনটো অপাৰেশ্যন সিন্দুৰৰ টাইমত কমপ্লিট ৱাৰো হৈ নগল আৰু আমি ইণ্ডিয়া যি বিচাৰিছিলো সেইটো কাম কৰি ললো এইটো ডেছক্ৰাইব কৰিছে তেওঁ যে ইমোশনেল ৰিভেঞ্জ নহয় কিন্তু কেয়াৰফুলি মেজাৰ কৰা পানিশমেন্ট বুলি কৈছে আনাদাৰ সাবস্টেন্সিভ পইণ্টত তেওঁ কৈছে যে ট্ৰাই সাৰ্ভিস কোঅৰ্ডিনেশ্যন আৰ্মি নেভি এয়াৰ ফ'ৰ্চ একেলগ হৈ ইন্টিগ্ৰেটেড ৱেত এইটো বহুত বেছি ভালকৈ অপাৰেশ্যনটো কৰিছিল ইকনমিক ইণ্ডাষ্ট্ৰি আৰ্গুমেন্টত অলসো সিগনিফিকেন্ট তেওঁ কৈছে যে মিলিটাৰী সাকসেছ কেনেকৈ আহিব ৱেপনছৰ দ্বাৰা অকল এলোন আহিব নোৱাৰে আমাৰ ইয়াতে যেটো ইনোভেশন আহিছে ষ্টাৰ্টআপ ৰিসাৰ্চ MSME সেক্টৰ পাব্লিক সেক্টৰ ইউনিটে সকলোবিলাক যেতিয়া প্ৰস্পাৰ কৰে তেতিয়াহে মিলিটাৰীও কি হয় সাকসেছ হয় A possible counter argument is aggressive response may increase the risk of miscalculation. কিয়নো নিউক্লিয়াৰ আৰ্ম নেভাৰ্ছ হয় হয়তো তেওঁলোকৰো কেতিয়াবা এনেকুৱা হৈ যাব যে মিসক্যালকুলেশন কৰি তেওঁলোকে নিউক্লিয়াৰ আৰ্ম ইউজ কৰি দিব তেতিয়া হেতু কাউন্টাৰ আৰ্গুমেন্ট আছে যে গতিকে এনেকুৱা ধৰণৰ আমি এটেকক সদায় যে সাস্টেইন কৰি ৰাখিব লাগে হেতু কথাও নহয় হিষ্টৰিকেল ইভালুৱেচন যদি চাওঁ ডিউৰিং কলোনিয়েল পিৰিয়ডত ইণ্ডিয়া কেতিয়াও অটোনমাস ন্যাশনাল সিকিউৰিটি ডক্ট্ৰিন ইণ্ডিয়াৰ নাছিল ব্ৰিটিছে নিজৰ ইন্টাৰেষ্টত কাম কৰিছিল আফটাৰ ইন্ডিপেন্ডেন্স ইনিশিয়ালি এডপ্ট কৰিলে ডিফেন্সিভ আৰু আইডিয়ালিষ্টিক সিকিউৰিটি আউটলুক ইণ্ডিয়াই
ট্ৰমা অফ পাৰ্টিশ্যন আমি দেখিলো, কাশ্মীৰ কনফ্লিক্ট দেখিলো, 62 ৱাৰ উইথ চাইনা দেখিলো, ঠিক তেনেকুৱা ধৰণৰ 80 আৰু 90 ভিতৰত টেৰৰিজম ইন পাঞ্জাব আৰু জম্মু কাশ্মীৰ। ইয়াৰ আগত টেৰৰিজম বা প্ৰক্সি ৱাৰ বেছিকৈ নাছিল, কিন্তু 80-90 সময়ৰ পৰা আমি দেখিব ললো। 98ত দুইখনে নিউক্লিয়াৰ টেষ্ট কৰিলে, আফটাৰ 2001 পাৰ্লিয়ামেণ্ট এটেক হ'ল, 2008 মুম্বাই এটেক হ'ল, ইণ্ডিয়া ডিলেমা এটা ফেচ কৰিলে, ষ্টিল আমি ডাইৰেক্টলি তেওঁলোকক এটেক নকৰিলো, কিন্তু 2016ত আমি চাৰ্জিকেল ষ্ট্ৰাইক দেখিলো, 19ত পালাকোট এয়াৰ ষ্ট্ৰাইক দেখিলো, আৰু 2025ত অপাৰেশ্যন সিন্দুৰ দেখিলো, আৰু ইণ্ডিয়াৰ ষ্ট্ৰেটেজিটো কেনেকৈ চেঞ্জ হৈ গৈছে তাৰ শ্বিফ্ট আমি দেখিলো। এই মাল্টি ডাইমেনশ্যনেল এনালাইচিছত যদি চাওঁ, নেশ্যনেল ছিকিউৰিটিয়ে ছ'চাইটিত কি ৰেছপন্স কৰে, চেন্স অফ কালেক্টিভ কনফিডেন্স আৰু ইউনিটি আনে, ষ্টেট এখনত ইউনিটি বাঢ়ে, আৰু লগতে ইমোচনেল নেশ্যনেলিজম মাষ্ট নট কাম হেট্ৰেড এগেইনষ্ট ইণ্টাৰনেল কমিউনিটিজ। পলিটিকেল ডাইমেনশ্যনত ডক্ট্ৰিনটোৱে কি ষ্ট্ৰেংথেন কৰে, ইমেজ অফ ডিচাইচিভ লিডাৰশ্বিপ। লিগেল ডাইমেনশ্যনত ইণ্ডিয়াৰ ৰেছপন্স মাষ্ট বি ফ্ৰেম উইদিন দ্য ৰাইট অফ চেল্ফ ডিফেন্স, যাতে হিউমেন ৰাইটছ ভায়োলেশ্যন নকৰে, তাৰ হেতু আমি ধ্যান ৰাখিব লাগে। ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ডক্ট্ৰিন সিগনেল to the world, India will not outsource its security to global sympathy. এতিয়া আৰু গ্লোবেল চিম্পেথি বা তেওঁলোকৰ প্ৰেছাৰৰ কাৰণে আমি ৱেইট কৰি নাথাকো। ইকনমিক ডাইমেনশ্যনত চিকিউৰিটি সদায় এটা কষ্ট থাকে, এনেকুৱাবোৰ হলে কি হয়, টুৰিজমত হওক, ইকনমিক হওক, ডাইৰেক্ট আৰু ইনডাইৰেক্ট ইম্পেক্ট পৰে। এতিয়া এনচিআৰটি লিংকেজেছ যি আছে UPSC চিলেবাছ, এতিয়া ইয়াৰ সলিউশনটো হৈছে ইণ্ডিয়া ইনষ্টিটিউচনেলাইজ কৰিব লাগিব, ডক্ট্ৰিন উইথ চেক, ষ্ট্ৰেংথেন কৰিব লাগিব ইণ্টেলিজেন্স আৰু টেকনিকেল আমাৰ কেপেবিলিটিজ, এডভান্স টেকনলজি আৰু ইউজ কৰিব লাগিব, এক্সিলাৰেট কৰিব লাগিব আমাৰ আত্মনিৰ্ভৰ ভাৰতৰ যিটো মিছন হয়, সেই মিছনটো প্ৰিপেয়াৰ কৰিব লাগিব, অল পাৰ্মানেন্স অফ এস্কেলেশ্যন, ৰিজনেল আৰু গ্লোবেল কনচেনচাছ বিল্ডিং কৰিব পাৰিব লাগিব, যেনেকৈ SCO, ব্ৰিক্স, ইউনাইটেড নেশ্যনৰ নিচিনা ফৰামছত হলিষ্টিক কাউণ্টাৰ টেৰৰিজম এপ্ৰ'চ থাকিব লাগিব, আৰু ছ'চাইটেল ৰেজিলিয়েন্স আমি ক্ৰিয়েট কৰিব পাৰিব লাগিব। এতিয়া PYQ দিয়া আছে। আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল। এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।